বৰ্তমান আহিন মাহ চলি আছে আৰু এই আহিন মাহত শিৱসাগৰ জিলাৰ পাণ বেচাত খেতিয়কসকলৰ মাজত লাগিছে হাহাকাৰ কাৰণ শ বিঘাৰ ভূমিত যি ধান খেতি তেওঁলোকে কৰিছিলে তাৰ আচলতে ধান হ'বলৈ নাপালেই ৰোৱা বিলাক সজাল ধৰা ৰোৱা বিলাক খাই নষ্ট কৰিছে সোঁ পেক সোঁপোকে আৰু মই বৰ্তমান উপস্থিত আছোঁ পাণ বেচাৰ তাঁতি পথাৰৰ এই তাঁতি পথাৰৰ শ শ বিঘাৰ ভূমি ৰোৱা ইতিমধ্যেই নষ্ট কৰিছে সোঁ পোকে মই প্ৰথমে কেইগৰাকীমান খেতিয়কক দেখুৱাব বিচাৰিছোঁ তেওঁলোকে বৰ্তমান তুলি ধৰিছে ৰোৱা খাই নষ্ট কৰা হোঁ পোক বহুত বহুতখিনি মই এইসকল খেতিয়কৰ অৱস্থা বৰ্তমান হাহাকাৰ কাৰণ এই যিবিলাক দেখিছে হাতত যিবিলাক লৈ আছে এইবিলাক হৈছে সোঁপোক এই সোঁপোকেই আচলতে ইয়াৰ পাণ বেচাৰ খ পথাৰৰ শ শ বিঘা ভূমিৰ ৰোৱা বৰ্তমান নষ্ট কৰিছে আৰু মই সেই পথাৰৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ য'ত আচলতে সোঁ পোকে ইতিমধ্যেই উদং কৰি পেলাইছে ইয়াত ইয়াতো আছিলে সেউজীয়া ৰোৱা সজাল ধৰা ৰোৱা কিন্তু বৰ্তমান এই অৱস্থা কাৰণ সোঁপোকে ইয়াৰ যিবিলাক ৰোৱা আছিলে সম্পূৰ্ণ খাই নষ্ট কৰিলে আৰু ইয়াত যে ধান উৎপাদন হ'ব সেয়া আচলতে সন্দেহ আছে ইতিমধ্যেই আশাত চেঁচা পানীত পৰিছে খেতিয়কসকলৰ মই তেওঁলোকৰ ভাষ্য ল'ম এই যি দুৰৱস্থা আচলতে দেখিছে এই বৰ্তমান ৰোৱা খাই ইতিমধ্যে নষ্ট কৰিছে সোঁপোকে মই খেতিয়কসকলৰ ভাষ্য ল'ম কি ক'বা হয় হয় আচলতে আমাৰ এই আমাৰ এই সাধাৰণ থলুৱা মানুহখিনিৰ এই খেতি পথাৰ দ্বাৰাই আচলতে মূল ভৰসা ইয়াৰ পৰাই আচলতে আমাৰ যি পেটৰ ভাত বুলি আমি কওঁ আচলতে সেই পেটৰ ভাত আমি ইয়াৰ পৰাই খেতি বাতি কৰি যোগাৰ কৰোঁ কিন্তু কথাটো হ'ল যে আমাৰ এই ইয়াৰ শ শ বিঘা মাটি মাটি আৰু হাজাৰজন খেতিয়কে খেতি কৰা মাটিখিনি আজিৰ সময়টোত একেবাৰে বিকল হৈ পৰা নিচিনা হৈছে আৰু এই কাৰণে নষ্ট হৈ আচলতে নষ্ট হৈ পৰিছে ইয়াৰ কাৰণটো হ'ল যে এই সুৰ পোক আৰু এই সুৰ পোকে সুৰ পোকে যে ইমান খ খ বিঘা মাটি নষ্ট কৰি দিলে এই ক্ষেত্ৰত এই কথাখিনি ইতিমধ্যে শিৱসাগৰ যি আপোনাৰ জিলি কৃষ জিলা কৃষি বিষয়া বিষয়া আছে বা কৃষি বিষয়া কাৰ্যালয় আছে তেওঁলোকেও এইখিনি বিষয়ত জ্ঞাত কিন্তু তেওঁলোকে যিটো যিটো ধৰণে আমাৰ এই মানুহখিনিৰ এই খেতি বাতিখিনিৰ ওপৰত যি ধৰণে তেওঁলোকৰ পদক্ষেপ হ'ব লাগিছিলে বা এই খেতি বাতিখিনিৰ বচোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ যি মানে পদক্ষেপ ল'ব লাগিছিলে সেই পদক্ষেপ কিন্তু লোৱা দেখা নাই কিন্তু কথাটো হ'ল যে এই বিভাগটো কিয় আছে আমাৰ এই মানুহখিনিয়ে যে হাজাৰ হাজাৰ টকা খৰচ কৰি এই সাধাৰণ দৰিদ্ৰ মানুহখিনিয়ে হাজাৰ হাজাৰ টকা খৰচ কৰি পেট ভাত যোগাৰ কৰা আমাৰ যিটো পৰিকল্পনা থাকে সেই পৰিকল্পনাটো আমাক ইমানতে মোহাৰি নিয়াৰ যিটো মানে মোহাৰি মোহাৰি গৈছে ইতিমধ্যে নাইকিয়া হৈ গৈছে সেইটো ক্ষেত্ৰত তেওঁলোকে তাৰপিছত তেওঁলোকে যিটো খেতি পথাৰত কৰিলে ইয়াত আৰু কবলৈ জেগা নাই আপোনালোকে এতিয়া আহিছে দেখিছে নিজেই আমি ধৰক বিশ দিন মান হল এইটো প্ৰায় আমি পথন কমকে দেখিছিলো তাৰ পাছত লাহে লাহে একদম গোটেই পথাৰেই শেষ কৰি পেলালে কি অৱস্থা সেয়া আৰু দেখিছে আৰু এয়া হু পকে আমাৰ হয় মই পুনৰ দেখুৱাইছো এইবিলাক যিবিলাক দেখিছে পোক এই পোক বিলাকেই নষ্ট কৰিলে শ বিঘা ভূমিৰ ৰোৱা আৰু বৰ্তমানেও ইয়াৰ যিবিলাক দেখিছে ৰোৱা সেই ৰোৱা বিলাকত আচলতে সোঁ পোকে এৰ নধৰা হৈ আছে এইবিলাক যিবিলাক পোক দেখিছে সোঁ পোক এই সোঁ পোকেই খাই সম্পূৰ্ণ খ শিঘাৰ ৰুৱা আচলতে ত তহিলং কৰিছে এইবিলাক যি ৰোৱা দেখিছে এই যিবিলাক সোঁ পোক সেই খাই তহিলং কৰিছে খাৰ ভূমি ৰোৱা আৰু এই পথাৰখনত খা পথাৰত যে অহা আঘোণ মাহত কাতি আঘোণ মাহত যে ধান ইয়াত দাবলৈ সক্ষম নহ'ব সেয়া এক প্ৰকাৰ নিশ্চিত হৈছে অনাগত সময়ত লক্ষণীয় হ'ব কৃষি বিভাগে এই বাচি থকা যিবিলাক ৰোৱা আছেগৈ সেইবিলাক ৰক্ষা কৰিবলৈ কিবা পদক্ষেপ ল'বনে আৰু যিসকলৰ ইতিমধ্যেই ৰোৱা সম্পূৰ্ণ নষ্ট হৈছে সেই খেতিয়কসকলক অহা বছৰৰ বাবে কি ধৰণে আচলতে জীৱিকা অৰ্জনৰ বাবে পৰিয়াল পোহপাল দিবৰ বাবে কি ধৰণৰ পদক্ষেপ ল'ব সেয়াও কিন্তু লক্ষণীয় হ'ব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ